মই গাড়ীত আধা হেৰি খানাপাৰাৰ পৰা যাম আদাবাৰীলৈ ষ্টেচনত, সি কি কৰিলে মোৰ পিছে পিছে ফ'ল' কৰি পেলাই মোৰ গাড়ীটো সেইটো বাছতে উঠিলে, উঠি পেলাই মোক ক'লে উঠিব, উঠি পেলাই ইয়াৰ পৰা অলপ চিট দিয়াচোন, বেমাৰী মানুহ আছে এটা, মানুহ মই ভাবিছোঁ মানুহ চিট দিওঁ, চিট দিওঁ, সি কি কৰিলে মোৰ পৰা দুটা 50,000 টকা বান্ধিল ওলাই পেলাই গাড়ীৰ পৰা নামি গ'লে, তাৰ পিছে পিছে আহি পেলাই তাক ধৰিলে। হা, কিমান টকা আনিছিলে? মই কলিকাতালৈ লৈ যাম হাৰ্ডৱেৰ মাল আনিবলৈ, 2,50,000। কিমান টকা ল'লে? 1,00,000 টকা। হয়, 50,000 টকা দুটা বান্ধো। হয় হয়, ধৰিলে তাৰপিছত? হয়, পিছত গাড়ীৰ পৰা মই পিছে পিছে আহি পেলাই তাক ধৰি ল'লোঁ।